ভাই বোলো কলক ঘুরো কলিয়া হেল্ল' মিচিং ৰেগা মই জোচেফ কুটুম্বু মিচিং টেকনিকেল চেনেল চকিং কাৰণেও ভিডিঅ' চব কম পাছ মই ফাইনেলি বিপৰীত বংশে যোৰহাট বৰ মুকলি এম কছে দশম কেন্দ্ৰীয় সাধাৰণ অধিৱেশন পাতি লাঙলো চৌপাক চব গুদুং চব ছিল অন্তিম লংঙে পিলা আছিল পতাকা উত্তোলনে মিয়াম দাস চৌপাকলে ইবম পাম নিৰূপা আগে তাৰুঙামৰকে চ কাই কা পলে অৰকে ঙ আছে আজনা কচিন মৌলে দুই গুমন্তু মণিকাৰ নে কেপ গুদুং আমি দেম লবি টকাই ভাই বোলো কলক কন চাৰি গাঁও আমি নকম জোনমণি নলুক স্বপ্না পেগু ভাই কাম কা অকল কাম তো নলো চাৰি গাঁও চা আহিয়ে কোবা পতাকা উত্তোলনে মিগিয়েলা ৰাত গাঙা মৰং কব অক নলো ভিডিঅ' চাম কাটিলো তো অক কমি একোজি আৰু নলম লংকা নামিয়ে চ' গাঙাম দাক কব অৰক চুপাক ফাইনেলি ৰাজু পেগু ছাৰ মেচিন ৰিক্স তো অৰক বুম ছাৰ কাপ আইডোন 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 অদিল বম পুৰোঁ মই আজ আগত পুৰোঁ মিনে কবাং কোন জেনেৰেল কনফাৰেন্স কালি কাপ পুৰোঁ কাপি পুৰিলা কাপ কাণ তে অধিপেগান চুক্তি মুলুক তে মিচিং জেগান চব মিমে পে টুৰ্ণাম নামতে যেন কাপ মুলু ছাৰ চব মিটিং চব দিলে বং গুদুং মই সাত তাৰিখ দিব গুদুং আই পাইছিল মই আকৌ দিওঁ আহিলা দোং আহি নকাই দিওঁ দেই অধিৱেশন চকী ন মিমেও পে মোক কম ন মেছেজ কৰিব পাৰিম না মই মিচিং ৰেগাম চে যদি আইনে ৰেগাম কৰিব মেদু মূল্য বাইক মূল্য মাহিম মেদু মূল্য মোলো মিচিং ৰেগাম চব মিমে কৰি দিয়া মোলো প্ৰয়োজন আৰু নাৰী অবিহনে জাতি আগবাঢ়ি যাব নোৱাৰে এতিয়া দুই কিন্তা গতিকে ছিল টাকা মিচিং নিমকে মানে প্ৰতিষ্ঠা দিব একত্ৰিশতম প্ৰতিষ্ঠা দিব আছে একত্ৰিশতম প্ৰতিষ্ঠা দিৱস মই আহ্বান জনাওঁ যে মিচিং জাতিটো যদি আগবাঢ়ি ল'ব লাগে তেতিয়াহ'লে সেইটো ক্ষেত্ৰত মহিলাসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগিব আৰু আমাৰ আমি আশা ৰাখিছোঁ নিশ্চিতভাৱে তেওঁলোকে সেই দায়িত্ব পালন কৰিবৰ কাৰণে সক্ষম হ'ব ছাৰ থেংক ইউ মিচিং ৰেগাম জিন্দাবাদ।
আমি আউম কপে সংগঠনে বলুককে দু কিন্তু মিচিং লোককে উদাহরণ তো সুপাক লেন দু মিচিং লোককে আগমক এবং আতঙ্ক ইএমপিকে আতঙ্ক মিমেক এবং আতঙ্ক দীর্ঘিক এবং আতঙ্ক মিমাক এবং আতঙ্ক আর আপন মিচিং কেবাং দিলে লেকলা আগম কেবাং দীর্ঘিক এবং বানে কেবাং টিএমপিকে টিএমএমকে মিমাক কেবাং Thank you.
I'm not going to be able to do that.